नमस्कार दीपिका किट्चेन एंड ब्लॉग्स और अन्य एटी भिडिओ लेके आपोनालोक सकलोके पुनर्बार आदरणी जानालो आज आपोनालोकर बाबे पिराली पालेंग हाकर दुटी टेस्टी रेसिपि लई आहिलो आशा करिछो रेसिपि दुटा चाय आपोनालोके भाल पाबो आरो भिडिओटो आपोनालोके सम्पूर्ण शेषलैके चाबो आरो चाय भाल पाले भिडिओटोत लाइक कमेन्ट शेयर आरो चेनेलटो सबसक्राइब करि काखते थका बेल आइकनटो अन करि थबलै एकेबारे नापाहरिबो तेंते आहकसुन रेसिपि दुटार माजलै जाओ प्रथम रेसिपिटोर कारणे पालें हाकर आगबुर सिंगी लबो इयाते कुमलिया आखिनिहे व्यवहार करिबो एटा बाटित आधा कप बेसन लबो आरो तात स्वाद अनुसारि निमख हालधि जिरा गुड़ी धनिया गुड़ी आरो काश्मीरी रेड चिली पाउडार आधा चामच कय दि दिबो आरो जोखमते पानी दि एटा सुन्दर बाटार बनाय लबो लागिबो আপোনালোকে হাতেৰে ভালকৈ মিশ্ৰণটো ৰেডি কৰি ল'ব এতিয়া পিৰালি পালে হাকৰ আগবোৰ বেচনত লেটিয়াই ল'ব আৰু গৰম তেলত দি দিব হিলুটি হিলুটি কৰি পালেঙৰ আগবোৰ ৰঙচুৱাকে ভাজি ল'ব পালেং শাকৰ বৰ ৰেডি হৈ গ'ল ঠিক তেনেকৈ বাকীখিনিও আপোনালোকে ভাজি ল'ব আটাইখিনি ভজা হৈ গৈছে এয়া প্ৰথম ৰেচিপিটো ৰেডি হৈ গ'ল এতিয়া আহক দুই নম্বৰ ৰেচিপিটোলৈ কেৰাহী এটা গৰম হ'বলৈ দিব প্ৰথমতে কেৰাহীটো যেতিয়া গৰম হ'ব তেতিয়া তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে তাত এক চিকুট পাঁচফোৰণ দি দিব আৰু নিমখ হালধি সানি লোৱা মাছ কেইপিচ দি দিব লাগিব ইয়াতে এই ৰেচিপিটো তিনিজনৰ বাবে বনোৱা হৈছে মাছ কেইপিচ ইলুটি হিলুটি কৰি দুইটা পিঠি সোণোৱালী ৰং হোৱালৈকে ভাজি ল'ব লাগিব এতিয়া মাছ কেইপিচ এখন থালত উলিয়াই ল'ব এতিয়া মাছ ভজা তেলতে খুন্দি লোৱা আদা নহৰুখিনি দি দিব লাগিব আৰু একেলগতে কেঁচা জলকীয়া দুটা দি আদা নহৰু আৰু জলকীয়াৰ কেঁচা গন্ধ গুচি যোৱালৈকে ভাজিব লাগিব এতিয়া তাত মিহিকৈ কাটি লোৱা বিলাহী দুটা দি দিব আৰু বিলাহীখিনি দিয়াৰ পিছতো এক মিনিটমান সময় লৰাই লৰাই ভাজিব লাগিব এতিয়া কাটি লোৱা পিৰালি পালেং শাকখিনি দি দিব লাগিব শাকখিনি দিয়াৰ পিছতো লৰাই লৰাই ভাজিব লাগিব
কিছু সময় ভজাৰ পিছত সোৱাদ অনুসৰি নিমখ আৰু হালধি গুড়ি দি দিব আৰু নিমখ হালধি দিয়াৰ পিছতো ভালকৈ লৰাই লৰাই পাঁচ মিনিটমান সময় ভাজিব লাগিব। পাঁচ মিনিট ভজাৰ পিছত জোখমতে পানী দি দিব। পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। ভালকৈ উতল আহিবলৈ দিব আৰু যেতিয়া ভালকৈ আঞ্জাখন উতল আহিব তেতিয়া ভাজি ৰখা মাছকেইপিচ দি দিব আৰু মাছকেইপিচ দিয়াৰ পিছতো পাঁচ মিনিটমান সময় উতলাব লাগিব যেতিয়ালৈকে জোলখন ঘন নহয়। ভালকৈ উতলিব দিব। ভালকৈ উতলি উতলি জলখন যেতিয়া ঘন হৈ আহিব তেতিয়া গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে গৰমে এই আঞ্জাখন ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপি দুটা চাই যদি ভাল পালে তেন্তে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'ব। পুনৰ উপস্থিত হ'ম, আজিলৈ আহিলোঁ, ধন্যবাদ।